সদায় ব্যতিক্রমী কিবা এটা করার মন যুবক দুজনের নাম বিদ্যুৎ বিকাশ ভাগৱতী আর রাকেশ চুটিয়া। সরুরে পড়া নলে গলে লগা বন্ধু দুয়ো ফটোগ্রাফির প্রতি দুর্বার আগ্রহ রাকেশর, ফ্যাশন ডিজাইনিংর প্রতি আগ্রহ বিদ্যুৎ বিকাশর, আর এই দুয়োখন ক্ষেত্রতে কিবা এটা বিশেষ করার মন লই এদিন গুয়াহাটি পালেহি দুয়ো। আরম্ভ হল যাত্রা, ফ্যাশনের জগতত ভরি দিলে বিদ্যুৎ, বিদ্যুৎর সঙ্গে ফ্যাশন ফটোগ্রাফির জড়িত হল রাকেশ। দুয়োজনের একক প্রচেষ্টাত এটা দুয়োগৰাকীয়ে প্রতিষ্ঠিত। বিদ্যুতর ব্যতিক্রমী কাপড়ে ব্যাপক সমাদর লাভ করেছে নারী সমাজের মাজত, আনতকৈ ব্যতিক্রমী করাত গুরুত্ব দিয়ে বিদ্যুতে। আর এই ব্যতিক্রমী প্রচেষ্টায় আগবাই নিছে বিদ্যুতর ব্যতিক্রমী ফ্যাশন ফটোগ্রাফার রাকেশকু। এতিয়া অধিকাংশরে পছন্দ বিদ্যুতর সাজ পোশাক, কি বিহু, কি বিয়া, কি পূজা, বিদ্যুৎ বিকাশের কাপড়ের সমাদর সকলতে। বিভিন্ন প্রত্যাহ্বান নেওচি এক ব্যতিক্রমী যাত্রায় আগবাড়িছে বিদ্যুৎ আর রাকেশ। বিদ্যুৎ এন্ড রাকেশ ব্র্যান্ড প্রতিষ্ঠা করে সমৃদ্ধ করেছে ফ্যাশন জগতখন। আশা করব পারি অনাগত দিনত দুই উদ্যমী যুবকে অধিক সমৃদ্ধ করব রাজ্যের ফ্যাশন ক্ষেত্রখন। নমস্কার, শ্রীময় আজি খন্ডলা আপনার সকলকে স্বাগত জানাইছো। মই প্রিয়াঙ্কা, আজি আমি কথা পাতিম ফ্যাশন জগতের দুটা জনপ্রিয় নাম বিদ্যুৎ আর রাকেশর সহ। বিদ্যুৎ আর রাকেশর ফ্যাশন আর ফটোগ্রাফিয়ে খুব জনপ্রিয়তা লাভ করবলে সক্ষম হয়েছে। গতিকে বিদ্যুৎ আর রাকেশ কোন, এই যে ডিজাইনিং আর ফটোগ্রাফি কনসেপ্ট কেন মনলে আহিলে, তেওঁলোকৰ বন্ধুত্ব কিমান দিনের সকলো আজি আমি জানিম। আর লগতে আমি চাম বিদ্যুৎ আর রাকেশর ধুনিয়া ধুনিয়া কালেকশন। গতি আহক আজি আমি কথা পাতিম বিদ্যুৎ আর রাকেশর সঙ্গে আর ধুনিয়া ধুনিয়া ডিজাইনার কাপড় চাম আর আপনাদেরকেও দেখাম। বিদ্যুৎ আর রাকেশ স্বাগতম জানাইছো। সদায় আমি চাই থাকো, খুব পপুলার এতিয়া নাম হয়ে গেছে ফ্যাশন জগতত বিশেষকে বিদ্যুৎ আর রাকেশ আর বিদ্যুতর কাপড় রাকেশর ফটোগ্রাফি খুব ধুনিয়া হয়। অকল কাপড়খিনি ধুনিয়া বলিয়ে নহয় যে গোটেই কনসেপ্টটো যেনেদরে তোমালোকে করা, লোকেশনের পর আরম্ভ করে মানে ফটোগ্রাফিরও একটা কনসেপ্ট থাকে নয় জানো, যে যুক্ত আকর্ষণ করবলে সক্ষম হয় সকলকে, যার কারণে এটা বহুতেই পপুলার। গতি আমি জানি বিচার যে তোমালকর সেই যে কনসেপ্ট মনলে কেন আহিলে, কারণ ডিজাইনার বলে কলে ঢের আছে, ডিজাইনার বহুত আছে নয় জানো, কিন্তু এটা অকমান ইউনিক করে দুইজনে মিক্স এন্ড ম্যাচ করে দুইটার কনসেপ্ট মিলায়, গতি সেই যে তোমালকর যাত্রা আরম্ভ করলা সেটো কেনেক করিলা, কেনেক কনসেপ্টটো মনলে আহিলে সেইখিনি জানিম। আর লগতে তোমালকর ফ্রেন্ডশিপটো কেতিয়া প্রায় একদম সরুরে ফ্রেন্ডশিপ নে প্রফেশনাল লাইনত তোমালকে চিনাকি হলা, বা এই যিনটো আমি একেলগে কাম করিম একেলগে ইমান নাম করিছা সেই কেনেক মনলে আহিলে? পোন প্রথমে আমি নিউজ এইটিনের সকল দর্শকক লগতে কর্মকর্তা সকলক আন্তরিক নমস্কার আর ধন্যবাদ জ্ঞাপন করেছো। আমি রাকেশ চেতিয়া আর মই বিদ্যুৎ বিকাশ ভাগৱতী, আর আমার একটা এলাইট ব্র্যান্ড হয়েছে এই বিদ্যুৎ এন্ড রাকেশ, ইটস এ ফটোগ্রাফি স্টুডিও এন্ড ডিজাইনার বুটিক, আর আমার মেইন কনসেনট্রেশন আছে ওয়েডিংবুর অসমিয়া আর বিভিন্ন ধরনের বেলেগ বেলেগ বাহিরের অনুষ্ঠানবুর যব সাজ সজ্জা আমার পিঁধিবলগা হয় পরিধান করবলগা হয় সেইবর আমি প্রস্তুত করো, আর সেই একটা সূত্রতে আমি একটা কাম করো। রাকেশ চেতিয়া তখন ফটোগ্রাফার হয় সকলে জানে, সো তখেতে ওয়েডিং ফটোগ্রাফি আর যেটা ফ্যাশন ফটোগ্রাফি বলে থাকে দুটা চ্যাপ্টার, সেই দুটা আমার এই স্টুডিওর জড়িয়ে আমি করে আছো। মানে একটা কনসেপ্টে ফটোগ্রাফিটা রাকেশে চাই আর ডিজাইনিং ডিজাইনিং পার্টটো মই চাও, তেনেকে চাও। গতিকে এই যে কম্বাইন করে একেলগে আমি কাম করিম সেটো কেনেকো মনত আহিলে, মানে তার ফটোগ্রাফি দেখি তুমি ভাবিলা আনে তোমার ডিজাইন দেখি রাকেশে ভাবিলে? তেনেকুৱা কথাটো হৈছে এনেকুৱা যে যেহেতু মই ফ্যাশন ডিজাইনিং এন্ড টেকনোলজিটো মই পড়ি আহিছিল, তারপর পড়ি অহার পিছত এই বস্তুবোৰ যেতিয়া আমি কাম কৰিবলগা হয় সো আমাক এটা পরিকল্পনার দরকার হয়, সো এই পরিকল্পনাবোৰ কৰি থাকোঁতে যেহেতু মোৰ রাকেশৰ লগত অলপ পুৰণা সম্পর্ক হয়, সো সেইখিনি মোৰ ঘৰুৱা সম্পর্ক এটা আছে, রাকেশৰ দেউতা আৰু মোৰ দেউতা
ফ্রেন্ড আছিল আগৰ পৰা সো আমি কেজি 1 কেজি 2 যেটো নার্সারি স্কুলিং হয় হেতু আমি একেলগে পঢ়িছো তাৰ পিছত এডুকেশন ওয়াইজ আমাৰ বেলেগ বেলেগ হৈছে হাই সেকেন্ডৰী ডিগ্ৰী আমি বেলেগ বেলেগকে পঢ়াৰ পিছত তেখেত গুৱাহাটী শিফট হৈছে তাৰ পিছত ময়ো মাষ্টাৰ্ছ কৰিছো মাষ্টাৰ্ছ কৰাৰ পিছত মই যেটো টেকনিক্যালি যেটো ফেশন ডিজাইনিং এ ফেশন এটো পঢ়িব লাগে হেতু পঢ়িলো উইথ টেক্সটাইল ডিজাইনিং এখিনি পঢ়াৰ পিছত আমি আকৌ এবাৰ লগ হলো তেতিয়া তেখেত অলরেডি এস্টাবলিশ ওয়ান হয় মোকে আগে অহা ফেশন ফটোগ্রাফি করে আসলে সো আমি প্ল্যানিং করেছিল যে যেহেতু মূল যেখানে প্রডাক্ট হয় সেইখানে একটা মানুষের মাজত ইমেজ হিসাবে আহিব লাগিব এটা ফটোগ্রাফির জড়িয়ে যাতে মই বিভিন্ন ধরনের সোশ্যাল মিডিয়া হোক বা প্রিন্ট মিডিয়াবোৰত মই এইখানে পাবলিশ করব পাৰো যাতে মোক দুই এজন মানুষে জানক যে আমার জড়িয়ে এইখানে বস্তু আমি করে আছো মেখলা চাদরে হোক বা ওয়েস্টার্ন ওয়ারে হোক সো এইখানে পরিকল্পনা করব যাওতে মোক অকমান এজন ফটোগ্রাফার দরকার হয়েছিল মই ভাবো যেহেতু ঘরের মানুষ আছে সেইকাৰণে রাকেশে মই প্ল্যান করলো এটো পোনপ্রথমবার আমি শিবসাগর প্ল্যান করেছিল যে এনেকে এনেকে কাম এটা করো যেটো ধরা আমি ফটোগ্রাফি আর প্লাস কস্টিউম খিনি ধুনিয়াকে উলাই যায় আর আমার প্রথম গৰাকী মডেল মোৰ ভন্টিয়ে আছিল আমি শিবসাগরের কারেং ঘর তলাতল ঘর আর কারেং ঘর কারেং ঘর এটো এক তাতে এতিয়া মানে রাকেশ চাইল্ডহুড ফ্রেন্ড নহয় জানো চাইল্ডহুড ফ্রেন্ড সো হে তার পর আরম্ভ করি এতিয়া রাকেশৰ ফটোগ্রাফি কথা কোনো যে হে কনসেপ্টটো মানে হে আমি দেখা পাও যে লোকেশন হক ফটোগ্রাফি হক মানে হে বিদ্যুতৰ যিখিনি নিজৰ ক্রিয়েটিভিটি নিজৰ যিখিনি সপোন সেইখিনি ফটোগ্রাফিটি উলিয়াই আনা মানুহজনে হৈছে রাকেশ নহয় জানো সূচনা কৰিবলৈ যি কয় যে তই অলপ ষ্টাডি কৰিলো মই ষ্টাডি কৰিলো প্ৰত্যেকটো সূতত আমি বেলেগ বেলেগ কনচেপ্ট ওলাবৰ কাৰণে ষ্টাডিটো বহুত ইম্পৰ্টেণ্ট মানে কৰোঁ আৰু ফটোগ্ৰাফিটো কৰাৰ আগে আগে প্ৰথমতে আমি কাপোৰযোৰ লগত ডিছকাছ কৰিব লাগে কাপোৰৰ কালাৰ কি বেকগ্ৰাউণ্ড কি হ'ব সেইটো হিচাপমতে আৰু এছেচৰিজ চাইডত থাকিব কি নাথাকিব সেইখিনিও প্লেনিং কৰা হয় আৰু কোনটো লোকেশ্যনত কৰিম সেইখিনিও আমি ডিচাইড কৰি লওঁ ডিচাইড কৰাৰ পাছত আফটাৰ অল আমি আৰু মেকআপৰ মানুহ আমি চাই লওঁ যে কোনজনে কেনেকুৱা মেকআপ কৰিব কাক সেইটো মেকআপত ল'লে ভাল লাগিব সেইখিনি হোৱাৰ পাছত চব হৈ যোৱাৰ পাছত আমি শ্বুটখিনি ষ্টাৰ্ট কৰিলোঁ আৰু কাপোৰ পিন্ধোৱাৰ ক্ষেত্ৰত বিদ্যুতে গোটেইখিনি চাই দিয়ে কেনেকুৱা হ'ব লাগিব প্ৰজেক্টবিলাক আমি কৈ দিওঁ এনেকৈ যে এনেকুৱা এনেকুৱা প্ৰজেক্ট আমি ভাল লাগে আৰু যিখিনি প্ৰজেক্টৰ যোগেদি আমাৰ কাপোৰবোৰ ভালকৈ উঠে আৰু ফটোগ্ৰাফিও ভাল হয় মডেল কৰাকৈ খুব ভাল লাগিব লাগিব ভাল লাগে এট দ্য চেম টাইম আৰু অভাৰঅল গোটেইখিনি ভাল হ'লে ভাল হয় বস্তুখিনি ফটোগ্ৰাফি ভাল হ'ব লাগিব কাপোৰ ভাল হ'ব লাগিব মডেলৰ প্ৰজেক্ট হেৰি কৰাটো ওপৰতো বহুত ডিপেণ্ড কৰে বেকগ্ৰাউণ্ডটো ভাল হ'ব লাগিব সেই গোটেইখিনি অভাৰঅল যেতিয়া ঠিক হয় তেতিয়া আমি পাৰফেক্ট ৰিজাল্টটো পাওঁ তেনেকৈ নমস্কাৰ মই ক্ৰিষ্টিনা আপোনালোকে নিশ্চয় দিল্লীৰ আগশাৰী প্ৰসাধন অস্ত্ৰোপচাৰ ক্লিনিকৰ নাম শুনিছে সমগ্ৰ দেশত সমাদৰ লাভ কৰা স্কাল্প ইণ্ডিয়া এতিয়া গুৱাহাটীতো উপলব্ধ গুৱাহাটী জুৰত তিনিআলিত স্থাপন কৰা হৈছে প্ৰতিষ্ঠানটোৰ ক্লিনিক ভাৰতৰ সৰ্বশ্ৰেষ্ঠ প্ৰসাধন ক্লিনিক হিচাপে খ্যাতি অৰ্জন কৰা স্কাল্প ইণ্ডিয়াৰ আছে এটা শক্তিশালী চিকিৎসকৰ দল সেইসকল অভিজ্ঞ চিকিৎসকসকলে আধুনিক প্ৰযুক্তিৰে উৎকৃষ্ট মানদণ্ড চিকিৎসা আগবঢ়ায় এতিয়াৰ পৰা গুৱাহাটীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ সকলোৱে লাভ কৰিব স্কাল্প ইণ্ডিয়াৰ চিকিৎসা সেৱা Hello, today we are going to talk about acne, one of the commonest skin concern which starts from teenage. Besides teenager, it may progress into your adult phase also. So when we see acne, what happens is your oil glands, they get infected. Besides the infection, there is a hormonal component and there are certain dietary associations which aggravate your acne. There are few simple dietary and skincare regimes which can prevent your acne. So when we are looking at how to identify. So if you are developing acne on your forehead, basically it could be due to seborrheic dermatitis, that is dandruff on the scalp. Commonest thing is cheek acne, they tend to develop during the teenage. And then jawline acne are basically associated with the hormonal changes.
Besides these things, there is a iatrogenic cause, that is people who are using steroidal creams like Betnovate for prolonged time on the skin, you tend to get acne form eruptions. So what we need to do is just avoiding any topical preparations, using cleansing your skin twice a day, not using too hot water on the scalp. These are the basic prevention. What can you do in your diet? You can add little bit of greens. So preventing acne, besides your home care and dietary regimes, you may need some medical support. So for that, you can go for some salicylic acid cleansers and basically creams. So they help in oil control. We need to balance it out regarding the dryness and the excessive oiliness. So all these components when we are looking at, we can arrest. Why we want to treat acne is basically the sequelae of acne is acne scars, and once you develop scars, it becomes too hard and too expensive to treat them. So preventing the acne is one of the basic things that we should be doing. Besides prevention, if you develop acne scars using certain products as well as lasers, we can treat the scars. So both the things are available. The early you start, your scar progression can be arrested. So these are the few things and tips about the acne. মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম। কাপোৰ বিদ্যুতে যদি নতুন কিবা এটা মনলৈ আহিছে চাগে ডিছকাছ কৰে তোমাৰ লগত যে কেনেকুৱা আমি কৰি জানে আমি ডিছকাছ কৰো তাৰমানে নতুন এতিয়া ধৰা বহুত কাম মানুহে কৰি আছে সো নিজৰ কামখিনি আনতকৈ অলপ ডিফাৰেণ্ট কৰিবৰ কাৰণে আমি বহুত ট্ৰাই কৰোঁ আৰু এই ক্ষেত্ৰত মানে ধৰা মই যেতিয়া কিবা এটা নতুন কনচেপ্ট এটা কৰোঁ বিফৰ ইলাষ্ট্ৰেশ্যন কথাটো আমি ডিছকাছ কৰোঁ তাৰপিছত ইলাষ্ট্ৰেশ্যন মানে আমি ডিজাইনটো অকণমান ড্ৰ কৰোঁ তাৰপিছত আমি বস্তুবোৰ যিখিনি মুড বোৰ্ড হওক ইনস্পিৰেশ্যন যিখিনি আছিলে গোটেই বস্তুবোৰ কালেক্ট কৰাৰ পাছত আমি উইভিঙলৈ পঠাওঁ আমি যিহেতু হেণ্ডলুম এণ্ড টেক্সটাইলৰ ওপৰত কাম কৰি আছোঁ চ' এইখিনি আমাৰ গোটেই বোৱা কটা শিল্পৰ লগত জড়িত চ' আমি পাট আৰু মুগা আৰু এৰি এই তিনিটা বস্ত্ৰ শিল্পৰ লগত জড়িত চ' হঠাৎ আমি কাপোৰযোৰ বৈ দিব নোৱাৰোঁ কাৰণ কাপোৰযোৰ পাট মুগা আৰু এৰি বহুত ব্যয়বহুল এটা কাপোৰৰ হয় চ' এইখিনিত আমি অলপ ডিছকাশ্যন প্লাছ ইলাষ্ট্ৰেশ্যন এই গোটেইবোৰ কৰাটো দৰকাৰ হয় সেইকাৰণে আমি দুইজনে প্ৰায় ডিছকাছ কৰোঁ ইয়াৰ উপৰিও আমাৰ এটা মেনেজমেণ্ট টীম আছে আমাৰ এছিষ্টেণ্ট ডিজাইনাৰ্ছ আছে তেওঁলোক এপইণ্টেড হৈ আছে মোৰ এটা মেনেজমেণ্ট টীম আছে চ' তেওঁলোকৰ লগতে গোটেই বস্তুবোৰ শ্বুটেই হওক বা কাপোৰৰ ক্ৰিয়েশ্যনৰ ক্ষেত্ৰত তেওঁলোকে ইমান নাথাকে কিন্তু ধৰা কিবা এটা নতুন প্ৰচেষ্টা আগবঢ়াবলৈ গ'লে তেওঁলোকৰ অৱদানখিনিও বহুত গুৰুত্বপূৰ্ণ সকলোৰে মতামত লৈ সকলোৰে মতামত মানে আৰু সেইটো কাৰণে হয়তো ছাকচেছ হৈছা হয় ডেফিনেটলি মানুহে আঁকোৱালি লৈছে গতিকে সেইটো কাৰণে জিতৰ যিটো ক্ৰিয়েটিভিটি সেইখিনি যিখিনি মন আছিল সেইখিনি দেখাবলৈ পাইছা আৰু বহুজনৰ লগত থাকিলে কি হয় জানা এতিয়া মই ৰাকেশৰ লগত এছ'চিয়েট হৈ আছোঁ ধৰা তেওঁ ফটোগ্ৰাফীৰ কিছুমান ধৰা ময়ো আইডিয়া দিছোঁ তেওঁ কাপোৰৰ মোক কিছুমান আইডিয়া দিছে এটা নিউ ৰিভলিউশ্যন আহি আছে চ' এই বস্তুবোৰত অকল মোৰ এজনৰ মাইণ্ডৰ পৰা ইমানখিনি কৰাটো পচিবল নহয় কাৰণ আমাৰ ক্লায়েণ্টৰ সংখ্যাও বহুত বেছি অসমত এতিয়া আমাৰ কাপোৰ বাহিৰতো পিন্ধিছে বহুতে চ' এইটো টাইমত কি হয় মই বহুত সময় কাপোৰৰ ইলাষ্ট্ৰেশ্যন বা কাপোৰৰ ডিজাইনিংটোত বেছি মনোনিৱেশ কৰি থাকিব লগা হয় কেতিয়াবা কি হয় গ্ল'বেল মাৰ্কেটখনত কেনেকুৱা ধৰণৰ কি চলি আছে সেইখিনিও মোৰ জানিব লগা হয় সেই বস্তুখিনি মই ভাবোঁ যে মই অকলে থকা হ'লে চাগে মই ইমান সেই আওতালৈ নাহিলোহেঁতেন মই এতিয়া মোৰ টীম আছে ৰাকেশ আছে হেমাংগ আছে আমাৰ টীমৰ পৰা চ' গোটেই আমি বস্তু এটা টীম ৱৰ্ক এই টীম ৱৰ্ক হোৱাৰ পাছতে আমি বিদ্যুৎ ৰাকেশটো মানে ছাকচেছফুল হৈছোঁ আমি এতিয়া যদি ডিজাইনাৰ কাপোৰ পিন্ধো তেনেহ'লে কোনো মানুহে মানে ডিজাইনাৰ কাপোৰ বিচাৰিবলৈ বহুত ডিজাইনাৰ আছে আৰু জনপ্ৰিয় ডিজাইনাৰো বহুত আছে ধুনীয়া ধুনীয়া কাপোৰ ডিজাইনাৰ তাত পায় কিন্তু বিদ্যুৎ আৰু ৰাকেশৰ ওচৰলৈ মানুহ কিয় যাব সেইটো কথা হৈছে এইটো এই টীমটো নহয় জানো টীমটো অলপ কি বেলেগ পাব বেলেগৰ পৰা বেলেগ হয় সেইটো ক'বলৈ গ'লে আমি ট্ৰেডিশ্যনেল মেখেলা চাদৰে আমি ডিজাইন কৰোঁ আৰু আমি হস্তশিল্পৰ ওপৰত কাম কৰি আছোঁ এইটো মই আকৌ এবাৰ দোহাৰিব লগা হৈছে আমি অসমৰ যিসকল
হস্তশিল্পী আছে যিখিনি উইভার্স আছে বুয়নি আছে সেই সকলৰ লগত আমি কাম কৰি আছো আৰু লগতে এইখিনি কথা আৰু লগতে যাতে জুনে কাপোৰযোৰ লব তেওঁক পারফেক্ট দেখি সেইটোত কথা গুৰুত্ব হয় কাপোৰযোৰৰ এতিয়া আমি সব চাওঁ কাপোৰযোৰ যেতিয়া ইমান টকা ব্যয় কৰি আমি কাপোৰ এযোৰ লওঁ কাৰণ এইবোৰ বস্তু মানুহে যথেষ্ট টকা খৰচ কৰিবলগীয়া হয় তাতে ডিজাইনাৰ সাজ এযোৰ বকলে পাট মুগাৰ দাম কম নহয় মানে এটা এমাউণ্ট আমি সোমাই যায় গতিকে বিয়াটো কইনাজনীয়ে ভাবে যে বেলেগত অকণমান বেলেগ দেখক ডিফাৰেণ্ট হওক ডিফাৰেণ্ট আৰু আমাৰ মেইন কথাটোৱে হৈছে যে যিহেতু হস্তশিল্প অলৰেডি অসমৰ এটা প্ৰাচীন শিল্প বয়ন শিল্পটো আৰু এই শিল্পটোত আমি জাষ্ট এটা ককটেইল এটা লুক দিছোঁ যে আমি নকওঁ যে আমাৰ কাপোৰখিনি একদম কমপ্লিটলি ট্ৰেডিশ্যনেল ডিজাইনত আমি উইভ কৰি পেলাই আমাৰ ক্লায়েণ্টৰ কাৰণে আমি আগবঢ়াই দিছোঁ তেনেকুৱা নহয় আমি ক্লায়েণ্টৰ চাজেশ্যন অনুসৰি কৰোঁ আমি একদম ট্ৰেডিশ্যনেলি যিটো আমাৰ সচৰাচৰ চলি থকা মেখেলা চাদৰ যিখিনি গছ বুটা হওক কিছুমানে মিৰি বুটা বুলি কয় কিছুমান ধৰা তোমাৰ কলকা হওক যিবোৰ পুৰণি ডিজাইন জোনবিৰি এটা ডিজাইনটো হওক কিংখাপ হওক এইখিনি আমি কৰোঁ কিন্তু বেচিকলি উই আৰ দ্য ককটেইল ডিজাইনাৰ্চ হু ডিজাইনছ মেখেলা চাদৰ ফৰ এ পাৰ্টিকুলাৰ বাই তেওঁক যিটো নিজৰ ৱেডিঙৰ দিনটোত মানে দেখিবলৈ ধুনীয়া লাগিব লাগিব আৰু ক'ব লাগিব যে মই এই কাপোৰযোৰ নিশ্চয় বিদ্যুতে ৰাকেশৰ চ' আমি সেই বস্তুটোৰ বহুত কনচেনট্ৰেশ্যন ঠিক আছে আৰু ৰাকেশে আজি আমাৰ যিখিনি কাপোৰ আজি বিদ্যুতে দেখাব খুব ধুনীয়া এগৰাকী মডেল আমাৰ লগত থাকিব গতিকে আপোনালোকে চাব পাৰিব কাপোৰখিনি কেনেকুৱা ডিজাইন কেনেকুৱা কনচেপ্ট লৈ আহিছে আৰু মডেলজনীও খুব ধুনীয়া গতিকে কাপোৰখিনি আপোনালোকে দেখিবলৈ ভালেই পাব আৰু তাতে ৰাকেশৰ ফটোগ্ৰাফিও আমি চাম ঠিক আছে আৰু আজি বিদ্যুতক আকৌ সোধো কেনেকুৱা কালেকশ্যন আজি আমাক দেখাবা মই বেচিকেলি আজি ককটেইল কিছুমান কাপোৰে আনিছোঁ মেক্সিমাম ছেটছ মোৰ পেষ্টেলত আছে মই নতুনকৈ এইখিনিৰ ওপৰত কাম কৰিছোঁ পেষ্টেল ছেটছ গ্ৰীণ আছে যিটো তোমাৰ আইচ ব্লু বুলি কয় আইচ ব্লু আছে আৰু তোমাৰ এটা ৰেড ৰ'জ গোল্ড এইটো এটা নতুন কালাৰ হয় চ' অলপ অফ বিটত হয় কাপোৰবোৰ বহুত মানে তোমাৰ ভাইব্ৰেণ্ট নহয় কিন্তু মই ভাবোঁ যে এই টোনটোত আমি এতিয়া নতুনকৈ চামাৰ আৰু প্লাছ তোমাৰ এইখিনি যিখিনি স্প্ৰিং চামাৰ যিখিনি হ'ব সেইখিনিলৈকে চ' সেইখিনিতে মই দুই একযোৰ কাপোৰ আজি দেখাম খুব এগৰাকী ধুনীয়া মডেল আছে চ' দৰ্শকে ভাল পাব পাৰ্টি ৱেৰ হিচাপে মই তৈয়াৰ কৰিছোঁ আৰু কালাৰটো হৈছে পিটছত আৰু ইয়াতে আমি যিখিনি কাম কৰিছোঁ চিলভাৰ গুণা এইখিনি মাজৰ অংশত আছে আৰু ওপৰৰ অংশখিনি তোমাৰ আমি গোল্ডেন যিটো গুণা হয় সেইটোত কৰিছোঁ আৰু হাইলাইট কৰিবৰ কাৰণে যিটো মীনাকাৰী বুলি কয় সেইটো ৰাণী পিংকত কৰিছোঁ যাৰাই খুব ধুনীয়াকৈ এটায়াৰটো পৰিধান কৰিছে আমি এইটো প্লিটছ কৰি পেলাই তেওঁক এডাল বেল্টৰ সৈতে এক্সেচৰিজটো লগাই পেলাই আমি তেওঁক পৰিধান কৰোৱাইছোঁ আৰু বিশেষকৈ যিহেতু আমি লুকটো অলপ চিম্পল ৰাখিব বিচাৰিছোঁ সেইকাৰণে অকণমান পাৰ্লৰ অকণমান লগতে কুণ্ডন টাইপৰ অলপ জুৱেলাৰী কৰিছোঁ মূৰত অকণমান হেড গিয়াৰ্ছ এনেকুৱা ইউজ কৰিছোঁ চুলিখিনি মেলি ৰখা হৈছে চ' মই ভাবোঁ এনেকুৱা এটা এটায়াৰ ধৰক বিবাহ অনুষ্ঠানৰ টাইমত আপোনালোকে উপভোগ কৰিবলৈ যাওঁতেও পৰিধান কৰিব পাৰে ইনফেক্ট কইনাগৰাকীও দিনৰ সময়ত এনেকুৱা এযোৰ সাজ পিন্ধিলে খুবেই ধুনীয়া লাগিব এইটিনৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ আমাৰ লগত এগৰাকী খুব ধুনীয়া মডেল আছে জাৰা তেখেতে আজি আমাৰ অকণমান অলিভ গ্ৰীণ শ্বেডৰ এযোৰ মেখেলা চাদৰ পিন্ধি আছে যিযোৰত চিলভাৰ আৰু গ্ৰীণৰ মীনা আছে আৰু ৰ'জ গোল্ডৰ কাম কৰা আছে জাৰাক দেখিবলৈ খুবেই ধুনীয়া লাগিছে আৰু এক্সেচৰিজ হিচাপে আমি জুৱেলাৰী বহুত বেছি তেওঁক পিন্ধোৱা নাই ইয়াৰিং পিন্ধাইছোঁ কাণত আৰু তেওঁক মূৰত এডাল এক্সেচৰিজ লগোৱাইছোঁ যাতে তেওঁৰ লুকটো ইনহেন্স হয় আৰু মেকআপটো খুব নিউডতে আছে যাতে তেওঁ ধুনীয়া লাগে মই ভাবোঁ এই কাপোৰযোৰ যিকোনো ধৰণৰ অকেজন ধৰক বিবাহ এনেকুৱা ধৰণৰ অনুষ্ঠানত পৰিধান কৰিলে কইনাও পৰিধান কৰিব পাৰে আৰু ধৰক ৰিলেটিভসকলেও পৰিধান কৰিব পাৰে বিশেষকৈ 18 বছৰ বয়সৰ পৰা 22 বছৰ বয়সৰ যুৱতীসকলৰ কাৰণে মই ভাবোঁ এই কাপোৰযোৰ খুব এটা ধুনীয়া কম্বিনেশ্যন হয়
এবাৰ আমি আইস ব্লু কালাৰৰ এজো কাপোৰ জাৰাক পৰিধান কৰিব দিছো আৰু এই কাপোৰজোৰৰ লগত আমি সিলভাৰ গুণাৰ অলপ কাম কৰিছো সিলভাৰ গুণাটো মানে ৰূপালী গুণা বুলি আমি বিশেষকৈ জানো আৰু তেওঁ খুব সুন্দৰকৈ পৰিধান কৰিছে আৰু কাপোৰজোৰৰ লগত আমি এটা খুব স্লিট ৰাখি পেলাই ব্লাউজটো ডিজাইন কৰিছো এক্সেচৰিজ বিশেষ ইয়াতে হেৰি কৰা নাই আৰু এইটো ডিনাৰ অকেজনৰ কাৰণে খুব ভাল হ'ব জোৰোণৰ কাৰণে কইনাৰ কাৰণে খুব এটা পাৰফেক্ট কালাৰ তদুপৰি জোৰোণৰ সময়ছোৱাত যদি এনেকুৱা এযোৰ কাপোৰ পিন্ধি পেলাই জোৰোণত অংশগ্ৰহণ কৰিবলৈ যোৱাসকলেও পিন্ধে খুবেই ভাল লাগে টিনেজাৰসকলৰ কাৰণে আজিকালি মেখেলা চাদৰ খুব পপুলাৰ হৈ গৈছে তেওঁলোকেও এইটো পৰিধান কৰিলেও মই ভাবোঁ যে খুবেই ভাল লাগিব আৰু জাৰাৰ এই লুকটোৰ লগত এটা খুব কোমল এটা মেকআপ কৰা হৈছে যাতে মেখেলা চাদৰযোৰৰ যিটো গুণাৰ যিটো শুভ্ৰতা সেই বস্তুটো ওলাই পৰে কাপোৰযোৰৰ জৰিয়তে বহুত বহুত ধন্যবাদ ৰাকেশ আৰু বিদ্যুৎ তোমালৈও আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ নিউজ এইটিনৰ দৰ্শকৰ পৰা আমাক ইমানখিনি দৰ্শকৰ মাজলৈ উলিয়াই অনাৰ ক্ষেত্ৰত আমাৰ বহুতখিনি আপোনালোকৰ অনুপ্ৰেৰণা আছে চ' ধন্যবাদ প্ৰিয়ংকাবা আমাক এনেকুৱা এটা সুন্দৰ অনুষ্ঠান প্ৰিয় দৰ্শক ইয়াৰ লগে লগে সময় হৈছে শ্ৰীময় আজিৰ খণ্ডৰ পৰা বিদায় লোৱাৰ আশা কৰোঁ বিদ্যুৎ আৰু ৰাকেশৰ সৈতে আপোনালোকে আজিৰ খণ্ডটি ভাল পালে নমস্কাৰ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম